कोई भी ड्राइवर ये नहीं चाहता कि मेरी गाड़ी से रोड के ऊपर एक चींटी मर जाए। मरता हुआ छोड़कर कोई भाग जाता है तो इसके लिए हमने 10 साल की सजा का बताते हैं। दरअसल संसद में भारतीय न्याय संहिता बिल को पास कर दिया गया। गृह मंत्री अमित शाह ने इस बिल में क्या क्या है ये सब बताया। ट्रांसपोर्ट जगत से जुड़ी बेहद जरूरी खबर और कानून के बारे में उन्होंने बताया। एक मैं स्पष्टीकरण करना चाहता हूँ कि गैर इरादतन हत्या जो थी, अकस्मात जिसको कहते हैं, इसमें हमने दो हिस्से किए। अकस्मात तो किसी भी व्यक्ति से किसी भी स्थिति में हो सकता है। एक गाड़ी चलाता रहे एक व्यक्ति और रास्ते में कोई भी बेध्यान हुआ या कोई रश कर आ गया और अकस्मात हो गया। अकस्मात करने के बाद वो व्यक्ति स्वयं उसको पुलिस स्टेशन या तो हॉस्पिटल ले जाता है तो इसके लिए कम सजा का प्रावधान किया है। उन्होंने बताया कि कॉजिंग डेथ बाय नेग्लिजेंस, इसमें दो कैटेगरी डाल दी गई हैं। अब क्या है ये दो कैटेगरीज? सबसे पहले बताया गया है कि रैश ड्राइविंग की वजह से अगर डेथ होती है या कोई भी शारीरिक नुकसान पहुंचता है तो ड्राइवर को 5 साल तक की सजा हो सकती है। अब दूसरा पार्ट इसका क्या कहता है ये ध्यान से सुनने वाली खबर है और इस ही खबर को सुनने के बाद ड्राइवर घबराए हुए हैं। और हिट एंड रन केस, मरता हुआ छोड़कर कोई भाग जाता है तो इसके लिए हमने 10 साल की सजा का এয়া মই আকৌ ভিডিঅ' এটা লৈ আহিলোঁ। আপোনালোকে দেখিছে আপোনালোকৰ আগত যিখিনি ভিডিঅ' চলি গ'ল তাত আপোনালোকে সকলো বিশেষ গম পাইছে। মই বুজি নাপাওঁ প্ৰত্যেকবাৰে আমি ড্ৰাইভাৰবোৰে টাৰ্গেট কিয় হওঁ। অমিত শ্বাহ ডাঙৰীয়াই যিখন নতুন বিল পাছ কৰিছে তাত এনেকুৱা ধৰণৰ কথা কৈছে য'ত যদি এক্সিডেণ্ট হয় পাইছাচ এখন ডাঙৰ গাড়ীয়ে ক'ৰবাত এক্সিডেণ্ট কৰে তেনেহ'লে আমি যিজন ভিক্টিম হয় যিজনে দুখ পাব বা কি কৰিব তেওঁক আমি পুলিচ থানা বা হস্পিটেল নিব লাগিব। এতিয়া কথা হ'ল আমি এক্সিডেণ্ট কৰি পলাওঁ কিয়? ডাঙৰ গাড়ী ড্ৰাইভাৰসকলে এক্সিডেণ্ট কৰি পেলাই পলাই কিয়? কিয়নো ডাঙৰ গাড়ীয়ে যেতিয়া এটা এক্সিডেণ্ট কৰে সেই এক্সিডেণ্ট কৰা ঠাইটুকুৰাত যিখিনি মানুহ থাকে সেই মানুহখিনি উত্তেজিত হৈ পৰে। তেওঁলোকে আগগুৰি নাভাবি সদায় ড্ৰাইভাৰজনক মাৰপিট কৰিবলৈ আগবাঢ়ে। তেনেকুৱা বহুত প্ৰমাণ আমাৰ হাতত আছে আৰু বহুত ক্ষেত্ৰত তেনেকুৱা ড্ৰাইভাৰ ভৰি হাত ভাঙি দিয়ে, কেতিয়াবা ড্ৰাইভাৰৰ মৃত্যু হয় পাব্লিক মানুহৰ মাজত। সেই ভয়ত ড্ৰাইভাৰে পলাই গৈ একদম নিয়েৰেষ্ট পুলিচ থানাত গৈ চাৰেণ্ডাৰ কৰি দিয়ে। এতিয়া অমিত শ্বাহ ডাঙৰীয়াই যিখন বিল বনাইছে তাত ড্ৰাইভাৰে যদি কেনেবাকৈ এক্সিডেণ্টেল কেছ কৰে সেই কেছটোৰ ওপৰত ভিত্তি কৰি তেওঁ বেলেবুল হ'বনে নহয় সেইটো নিৰ্ভৰ কৰিব। তাৰমানে যেতিয়ালৈকে সেইটো প্ৰমাণ নহয় তেতিয়ালৈকে ড্ৰাইভাৰজন জেলত থাকিব। এতিয়া যিমানে ডাঙৰ এক্সিডেণ্ট নহওক কিয় মালিক আহি জামিনত লৈ ড্ৰাইভাৰজনক উলিয়াই দিয়ে। এতিয়া মই যদি মানুহ এজনক এক্সিডেণ্ট কৰোঁ মোৰ মানুহজনে দুখ পালেনে কি হ'ল সেইটো চাবলৈ মোৰ সময় নাই, কাৰণ তাত মোৰ ৰ'লেই মোক পাব্লিকে মাৰিব। মই পলাই গৈ ওচৰ থানালৈ যদি যাওঁ থানা পুলিচে মোক কেছ কৰিব কিয়নো নন এভেইলেবল কেছত মই পৰিলোঁ। আৰু পলাই যোৱাৰ লগে লগে ৰিন এণ্ড হাই হিট এণ্ড ৰান যদি হয় অমিত শ্বাহ ডাঙৰীয়াই কোৱা মতে মাৰিলোঁ আৰু এক্সিডেণ্ট কৰিলোঁ আৰু পলালোঁ, পলাই ওচৰ পুলিচ থানা গ'লোঁ লগালগ মোক 10 লাখ টকা মেক্সিমাম জৰিমনা বিহিব পাৰে আৰু 10 বছৰলৈকে মেক্সিমাম জেল হ'ব পাৰে এক্সিডেণ্টটো কণ্ডিশ্যন চাই। চ' ইয়াত এনেকৈ হৈ গ'লে আমি চলিম কেনেকৈ? সেইটো তেওঁলোকৰ তেলো তেওঁলোকৰ। এতিয়া মই যদি এক্সিডেণ্ট কৰি মানুহজনক আমি সদায় বিচাৰোঁ যাতে আমাৰ হাতত এটা জীৱ বধ নহওক। এদিন মই সৰু পোৱালি কুকুৰ এটা বচাবলৈ গৈ যিটো ব্ৰেক মাৰিলোঁ এজনী সৰু ছোৱালীৰ মূৰটো ফাটি গৈছিলে ইয়াতে সন্মুখৰ ছিটত খুন্দা খাই। আমি এটা সৰু কুকুৰ পোৱালিও মাৰিব নিবিচাৰোঁ কিন্তু এক্সিডেণ্ট হৈ যায় কোনেও কৰোঁ বুলি নকৰে। যদি ভগৱানে নকওক তেনেকুৱা এটা এক্সিডেণ্ট মোৰ হাতত হ'ল, মোৰ বিয়াত ইচ্ছা মানুহজনক মই সহায় কৰিবলৈ কিন্তু ওচৰত যিটো চাৰাউণ্ডিঙত মানুহ আছে মই জানো মই নামি যোৱাৰ লগে লগে মোক মাৰপিট কৰিব আৰু এজনে মাৰি দিয়াৰ লগে লগে গোটেইবোৰে মাৰপিট কৰিব, সেই ভয়ত আমি পলাই গৈ একদম ওচৰৰ পুলিচ থানাটোত আমি বাছ ভৰাই দিওঁ বা গাড়ী ভৰাই দিওঁ দি আমি তাত পুলিচক অৱগত কৰোঁ যে আমাৰ এনে এক্সিডেণ্ট হ'ল আপুনি অকণমান চাই দিওঁ। তেতিয়া আমি বাছোঁ আৰু মালিক আহে আহি পেলাই আমাক জামিনত লৈ পেলাই লৈ যায়, পিছত যি কেছ হয় চলে কেছ। তো এতিয়া আমাৰ প্ৰশ্ন এটা আহিলে আমি যদি 10 লাখ টকা দিবই পাৰোঁ আমি 10 বছৰ যদি জেলত থাকিবই পাৰোঁ আমাৰ কি দৰকাৰ ৰাতি ৰাতি টোপনি ঘটি কৰি গাড়ী চলাই থাকিবলৈ? মোৰ দেউতাই দি যোৱা মাটিটুকুৰা আছে, মোৰ যদি তেনেকুৱা হয় মই কিবা এটা কৰি মাটি বেছি বাৰু মই ওলালোঁ জেলত মই 2 বছৰ যোৱাৰ পিছত মই ঘূৰি আহি মোৰ সংসাৰখন আৰু কেনেকৈ আৰম্ভ কৰিম? মোৰ মাটিও নাথাকিব। তো এনেকৈ যিসকল ভাড়া ঘৰত আছে তেওঁলোকৰ কোনো উপায় নাথাকিব, ঘৈণীয়েক ল'ৰা ছোৱালীয়ে ছুইচাইড কৰিব লাগিব। এনেকুৱা ধৰণৰ এটা বিল গৃহীত কৰাৰ আগতে এবাৰ চিন্তা কৰি চাব লাগে। অল অভাৰ ইণ্ডিয়াত চিঞৰ পাখৰ হৈ গৈছে, বছ অন্ধ্ৰপ্ৰদেশ বেংগলোৰ বম্বে দিল্লী কলকাতা ঝাৰখণ্ড চবৰ পৰা মোলৈ ফোন আহিছে তেওঁলোকে গাড়ী চলোৱা বন্ধ কৰিছে ট্ৰাক ড্ৰাইভাৰসকলে, মোক কৈছে আপোনালোকে ইয়াৰ উচিত পদক্ষেপ এটা লওক। মই দেখিছোঁ হয় আমি যদি ইয়াত মাত নেমাতোঁ তেনেহ'লে আমাৰ ভৱিষ্যত অন্ধকাৰ। গাড়ী চলাবলৈ ড্ৰাইভাৰ অভাৱ হ'ব এতিয়া, কিয়নো কোনো ড্ৰাইভাৰে সাহস নকৰিব এইটো কণ্ডিশ্যনত গাড়ী চলাবলৈ। আৰু যিসকলে চলাব তেওঁলোককো মই সকীয়াই দিছোঁ যদি আপোনালোকৰ এনেকুৱা বিপদ হয় কিবা এটা ভুল হৈ যায়
কিবাটা মানুহ এটা আগত আহি গ'ল, গাড়ী এখনে আগত আহি গ'ল, কিবা এটা নহওক কিবা এটা যদি ভুল হৈ গ'ল তাৰ পিছৰখিনি আপোনালোকক কোনে চাব? সেইকাৰণে মই সকলো ড্ৰাইভাৰক মই আহ্বান জনাইছোঁ, কাইলৈ আমি আই এছ বি টিত থাকিম, সকলো ড্ৰাইভাৰ গোট খাম, আমি এটা কথা পাতিম, পাতি আমি পৰৱৰ্তী সিদ্ধান্ত কি লওঁ তাৰ ওপৰত আমি এটা দীঘল আলোচনা কৰিম। সকলো আহক কাইলৈ আই এছ বি টিলৈ, আমি কথা পাতিম। আৰু এনেকুৱা ধৰণৰ স্বেচ্ছাচাৰী চাৰিটা যিবোৰ আইন বা বিল, এই বিলৰ এগেইনষ্টত আমি মাৰ বান্ধি থিয় হ'ব লাগিব। অঁ, আমি কৰিম সহায়, আমি ভিক্টিমজনক হস্পিটেললৈ যাম, কিন্তু ওচৰৰ জনতা যিখিনি থাকিব তেওঁলোকৰ ওপৰতো এটা আইন লাগু কৰিব লাগে যে তেওঁলোকে ড্ৰাইভাৰক একো কৰিব নোৱাৰিব, তেওঁলোকে ড্ৰাইভাৰক মাৰপিট কৰিব নোৱাৰিব। যদি ড্ৰাইভাৰক মাৰপিট কৰে তেওঁলোকৰো 10 বছৰ জেল হ'ব, তেওঁলোকৰো 10 লাখ টকা জৰিমনা ভৰিব। কথাবোৰ অকণমান তেনেকুৱা, অলপ এনেকুৱা ধৰণৰ বিল বনালে চব চাই চিতি এনেকুৱা ধৰণৰ আইনবোৰ বনাব লাগে। এবাৰ ৰাইজ আপোনালোকেও ভাবি চাব, যদি বাছ নাথাকে মানুহসকল অহা যোৱা কেনেকৈ কৰিব? তো মইতো একোৱে দেখা নাই ৰাস্তা। বাকী আপোনালোকে চাওকচোন, আজি মই সবিশেষ আপোনালোকক ক'ব পৰা নাই, বিলখন আজি টোটেল ডিটেইলছত আহি মোৰ ওচৰত পৰিবহি। কিন্তু এটা কথা ধৰক, ড্ৰাইভাৰৰ কেছবোৰ আগতে যিটো বেলেবুল আছিলে এতিয়া নন বেলেবুল কৰিলে, কিছু কিছু ক্ষেত্ৰত বেলেবুল হয় কিন্তু মেক্সিমাম ক্ষেত্ৰত নন বেলেবুল কৰিলে, য'ত আপুনি ওলাই ড্ৰাইভাৰজন ওলাই যাব নোৱাৰে। মই এক্সিডেণ্ট কৰিলোঁ, পুলিচ থানাত মই চাৰেণ্ডাৰ কৰাৰ লগে লগে মোক এৰেষ্ট কৰিব, তেতিয়া বাছখন লৈ যাব কোনে? বহুত কথা আছে, মই এইখিনি কথা সবিশেষ বিতংভাৱে আপোনালোকৰ লগত আলোচনা কৰিম। আপোনালোকে ৰাইজৰ সহায় সহযোগিতা কামনা কৰিলোঁ, এনেকুৱা বিপদৰ সময়ত আমাক এৰি নিদিব। আমি সদায় আপোনালোকৰ কাৰণে আছোঁ আৰু আপোনালোক আমাৰ কাৰণে আছে, আপোনালোকে আমাৰ ভগৱান, আপোনালোকে আমাক এই ক্ষেত্ৰত অলপ সহায় কৰক। থেংক ইউ ছ' মাছ।